পরীক্ষা দিব গৈছোঁ আজি মই আহিলোঁ। এতিয়া মই বহি আছোঁ, ফেনৰ শব্দ শুনিছে চাগে, খৰ মাৰি আছে। এই চুলি ধুইছোঁ, কেনে চুলি মেলি আছোঁ, ষ্টাইলত নহয় দেই, মানে ইমান ধূলি ইমান ধূলি, ট্ৰেফিক জাম হ'বয়ে, ইমান মানে পৰীক্ষা দিব গৈছিলে, ট্ৰেফিক জামটো হ'বই, এনেও হয়, মানুহ নহ'লেও হয় ট্ৰেফিক জাম, এইটো সাধাৰণ কথা। কিন্তু এক্সামত গ'লোঁ, চেকিংটো তামাম কৰিলে দেই, আৰু কিমান দূৰৰ দূৰৰ পৰা ধুনীয়া ধুনীয়া ল'ৰা আহিছিলে, ছোৱালীও আহিছিলে বাৰু, কিন্তু মোৰ ছোৱালীৰ ওপৰত ইণ্টাৰেষ্ট নাই, ল'ৰাৰ ওপৰত আছিলে। পৰীক্ষা মাৰোঁ বুলি মেইন ল'ৰা, মই ভাবিছিলোঁ যে মই যাম, ধুনীয়া ধুনীয়া হেণ্ডচাম হেণ্ডচাম ল'ৰা আহিব দূৰৰ দূৰৰ পৰা, মই চাম, এহেন ডেটিং মাৰিম, চ' মোৰ ওচৰত কোনোবা এজন বহিব, ৱাই গড, ভাবি লাগিছোঁ, ভাল লাগি যায়, কি ক'ম। গ'লোঁ, চেকিং হ'ল, এনেকুৱা চেকিং, এনেকুৱা চেকিং, কি ক'ম আৰু, কিবা কিবি হৈ গৈছে আৰু চেকিঙৰ নামত। মইতো বিন মেকআপে গৈ গৈছিলোঁ, এনেতো ভুটনিয়ে হয়, কাণফুলি পিন্ধিব পৰা নাই, লিপষ্টিক লগোৱা নাই। চেকিং টেকিং হৈ যোৱাৰ পিছত আৰু নিজৰ ছিটত বহিলোঁ আৰু, ৰৈ আছোঁ ৰৈ আছোঁ, সকলোৰে বেঞ্চ এজনৰ পৰা দুজন হৈ আছে, আহি আছে এজন, আহি আছে গৈ আছে, আহি আছে গৈ আছে, ল'ৰা আহিছে ছোৱালী আহিছে, কিন্তু মোৰ ওচৰত কোনো নবহিলে, ল'ৰাটো দূৰৰে কথা, ছোৱালী এজনীও নপৰিলে, বাকী নকওঁ আৰু, পৰীক্ষাটো বাদেই দিলোঁ আৰু। কিন্তু যিটো আশা লৈ গৈছিলোঁ, এজন হেণ্ডচাম মই পাম আৰু, ডেটিং চেটিং দিম আৰু, অলপমান চকুৱে চকুৱে মিলন হ'ব আৰু, কিন্তু সেইটো নহ'ল আৰু। অকলে অকলে এক্সাম দিলোঁ, অকলে অকলে ফাৰ্ষ্ট বেঞ্চত বহি, পিছফালে আছিল বাৰু, কিন্তু ছাইডৰ টু ছাইডৰ ন, যি সপোন দেখিছিলোঁ এটা হেণ্ডচাম পাম, চকুৱে চকুৱে পূৰা একেবাৰে ইণ্টাৰেকশ্যন কৰি, একেবাৰে ডেটিং চেটিং মানে আৰু অকণমান মানে আৰু হিয়া দিয়া নিয়া কৰিম বুলি ভাবিছিলোঁ, কিন্তু সেই সপোনটো সপোন হৈ ৰ'ল, এক্সামটো গুচি গ'ল, একোৱেই নহ'ল, এক্সামটো বাদেই দিলোঁ বাৰু, সেইটো বেলেগ কথা, কিন্তু মোৰ সপোনটো যি আশা লৈ গৈছিলোঁ নহ'ল, চ' মোৰ বহুত মুড অফ হৈ আছে। আৰু বিশেষকৈ মোৰ জীৱন লগৰী আজি ডাষ্টবিনত পেলাই দিয়া গ'ল, মোৰ হেংকিখন, মোৰ ৰুমালখন ডাষ্টবিনত পেলাই দিব দিছে, ইয়াতকৈ দুখ আৰু কিমান লাগে মোৰ। সেই গেলা গৰমত এনেকৈ এনেকৈ গামোচিছোঁ, কোনো দুখ নুবুজিলে, বহুত ক'লোঁ আৰু, এতিয়া আৰু একদম মুড অফ, মই একদম একো নকওঁ আৰু, বাই বাই ভগৱান, বাই বাই বাই।